মাজি কি বনাবা পটলৰ তৰকাৰী কি হেৰি বনাবা পটল আৰু কি পটল আৰু আলু তৰকাৰী বনাম তাতে আদা নহৰু জিৰা জালুক বটি দিম আৰু কি বনাবা আৰু আমৰ টক বনাম আৰু কি দিলা পিয়াজ আদা নহৰু জলকীয়া আৰু জিৰা জালুক এতিয়া গেছটো বঢ়াই দিলা এতিয়া 10 মিনিটমান উতলিব লাগিব ধুনীয়াকে ফ্ৰাই হৈছে ন প্ৰথমে সৰিয়হখিনি কুটাই ল'ব লাগিব
কাট না পড়িব না পড়ে থাকি দিব লাগিব কি দিব আৰু এইটো মা গৰম মানুহৰটো টেষ্টি লাগিছে বহুত ধুনীয়া গোন্ধ ওলাইছে আমার এইবোৰ দেখি ভোক লাগিছে বহুত আৰু কিমান মিনিট না 10 মিনিট ৱাও ইমান ধুনীয়া কালাৰ তোমাৰ দি কি দিবা লাষ্টত দিলা যে নহৰুটো পিছত দিছিলা নেকি মা কি পৰিলো মা বহুত টেষ্টি
একটু ভাঙি দিলে ভাল লাগে তাহলে দশ মিনিট লাগিব আৰু ইমান ধুনীয়া তাৰমানে কেঁচা মিঠা মই গোন্ধ আহিছিল গুড় টেঙা মামুৰ চলাই দিছিলোঁ ভাতটো খাব পাৰিছিলোঁ।